আমি এই শিক্ষানুষ্ঠানখনক আগুৱাই লৈ গলে ৰাষ্ট্ৰীয় তথা আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ত আমাৰ চলচ্চিত্ৰ উদ্যোগটো আৰু সমৃদ্ধিশালী কৰিব পৰা যায়। তাৰ প্ৰতি লক্ষ্য ৰাখিয়ে এই 25 বছৰ পূৰ্তি উপলক্ষে ৰূপালী জয়ন্তী অনুষ্ঠান আমি আয়োজন কৰিছো। অহা 10 আৰু 11 জানুৱাৰী এই দুদিনীয়া কাৰ্যসূচীৰে আমাৰ ভূপেন হাজৰিকা ৰিজনেল ফিল্ম এণ্ড টিভি ইনষ্টিটিউটত বিভিন্ন বৰ্ণাঢ্য কাৰ্যসূচী আমি গ্ৰহণ কৰিছো। আপোনালোকে হয়তো জানে যে এই ইনষ্টিটিউটত যোৱা দিনবিলাকত যিসমূহ পাঠ্যক্ৰম আছিলে, বিশেষভাৱে অডিঅ'গ্ৰাফি এণ্ড ছাউণ্ড ইঞ্জিনিয়াৰিং, মোশ্যন পিকচাৰ ফটোগ্ৰাফি, ফিল্ম এণ্ড ভিডিঅ' এডিটিং, এপ্লাইড এক্টিং, এই পাঠ্যক্ৰমসমূহত বহু অসমৰ ছাত্ৰ ছাত্ৰীয়ে অধ্যয়ন কৰি দেশে বিদেশে তেওঁলোকে সুনাম অৰ্জন কৰিবৰ কাৰণে সক্ষম হৈছে। অসমৰ চলচ্চিত্ৰ উদ্যোগটোক আৰু অধিক গতিশীল কৰি ন ন পৰীক্ষা সম্পৰীক্ষাৰে নতুন নতুন প্ৰযুক্তিৰে অন্যান্য উন্নত মানদণ্ডৰ চলচ্চিত্ৰ উদ্যোগৰ ভৱিষ্যতৰ দিনত কি পৰিকল্পনাৰে কেনেধৰণৰ চিন্তা চৰ্চাৰে আমি এই শিক্ষানুষ্ঠানখনক আগুৱাই লৈ গলে ৰাষ্ট্ৰীয় তথা আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ত আমাৰ চলচ্চিত্ৰ উদ্যোগটো আৰু সমৃদ্ধিশালী কৰিব পৰা যায়। তাৰ প্ৰতি লক্ষ্য ৰাখিয়ে এই 25 বছৰ পূৰ্তি উপলক্ষে ৰূপালী জয়ন্তী অনুষ্ঠান আমি আয়োজন কৰিছো। অহা 10 আৰু 11 জানুৱাৰী এই দুদিনীয়া কাৰ্যসূচীৰে আমাৰ ভূপেন হাজৰিকা ৰিজনেল ফিল্ম এণ্ড টিভি ইনষ্টিটিউটত বিভিন্ন বৰ্ণাঢ্য কাৰ্যসূচী আমি গ্ৰহণ কৰিছো। আপোনালোকে হয়তো জানে যে এই ইনষ্টিটিউটত যোৱা দিনবিলাকত যিসমূহ পাঠ্যক্ৰম আছিলে, বিশেষভাৱে অডিঅ'গ্ৰাফি এণ্ড ছাউণ্ড ইঞ্জিনিয়াৰিং, মোশ্যন পিকচাৰ ফটোগ্ৰাফি, ফিল্ম এণ্ড ভিডিঅ' এডিটিং, এপ্লাইড এক্টিং, এই পাঠ্যক্ৰমসমূহত বহু অসমৰ ছাত্ৰ ছাত্ৰীয়ে অধ্যয়ন কৰি দেশে বিদেশে তেওঁলোকে সুনাম অৰ্জন কৰিবৰ কাৰণে সক্ষম হৈছে। অসমৰ চলচ্চিত্ৰ উদ্যোগটোক আৰু অধিক গতিশীল কৰি ন ন পৰীক্ষা সম্পৰীক্ষাৰে নতুন নতুন প্ৰযুক্তিৰে অন্যান্য উন্নত মানদণ্ডৰ চলচ্চিত্ৰ উদ্যোগৰ হৈ ভৱিষ্যতৰ দিনত কি পৰিকল্পনাৰে কেনেধৰণৰ চিন্তা চৰ্চাৰে আমি এই শিক্ষানুষ্ঠানখনক আগুৱাই লৈ গলে ৰাষ্ট্ৰীয় তথা আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ত আমাৰ চলচ্চিত্ৰ উদ্যোগটো আৰু সমৃদ্ধিশালী কৰিব পৰা যায়। তাৰ প্ৰতি লক্ষ্য ৰাখিয়ে এই 25 বছৰ পূৰ্তি উপলক্ষে ৰূপালী জয়ন্তী অনুষ্ঠান আমি আয়োজন কৰিছো। অহা 10 আৰু 11 জানুৱাৰী এই দুদিনীয়া কাৰ্যসূচীৰে আমাৰ ভূপেন হাজৰিকা ৰিজনেল ফিল্ম এণ্ড টিভি ইনষ্টিটিউটত বিভিন্ন বৰ্ণাঢ্য কাৰ্যসূচী আমি গ্ৰহণ কৰিছো। আপোনালোকে হয়তো জানে যে এই ইনষ্টিটিউটত যোৱা দিনবিলাকত যিসমূহ পাঠ্যক্ৰম আছিলে, বিশেষভাৱে অডিঅ'গ্ৰাফি এণ্ড ছাউণ্ড ইঞ্জিনিয়াৰিং, মোশ্যন পিকচাৰ ফটোগ্ৰাফি, ফিল্ম এণ্ড ভিডিঅ' এডিটিং, এপ্লাইড এক্টিং, এই পাঠ্যক্ৰমসমূহত বহু অসমৰ ছাত্ৰ ছাত্ৰীয়ে অধ্যয়ন কৰি দেশে বিদেশে তেওঁলোকে সুনাম অৰ্জন কৰিবৰ কাৰণে সক্ষম হৈছে। অসমৰ চলচ্চিত্ৰ উদ্যোগটোক